যে আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু এই ভিডিঅ'টিত আপোনালোকক মই জনাব বিচাৰিম বিশেষকৈ এটা স্কলাৰশ্বিপৰ বিষয়ে বা বৃত্তিৰ বিষয়ে যিটো আপোনালোকে সাধাৰণতে এপ্লাই কৰিব পাৰে আৰু সেই স্কলাৰশ্বিপটো ইতিমধ্যেই অনলাইন হৈ আছে আপোনালোকে অনলাইনো কৰিব পাৰে কিছুদিনৰ আগত আপোনালোকক মই ইচানুদয় স্কলাৰশ্বিপৰ বিষয়ে জনাইছিলোঁ বা অৱগত কৰিছিলোঁ তাৰ বিষয়ে সকলো সবিশেষ আপোনালোকক মই যিহেতু উল্লেখ কৰিছিলোঁ আৰু কেনেকৈ আপোনালোকে এপ্লাই কৰিব লাগে তাৰ বিষয়েও জনোৱা আছে গতিকে আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই চাই লওক যিহেতু আপোনালোকে ইছানুদয় স্কলাৰশ্বিপ যিসকলে এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে ইচানুদয় স্কলাৰশ্বিপ কেনেকৈ এপ্লাই কৰিব লাগে তাৰ বিষয়ে আপোনালোকে গম পাব কিমান টকা আপোনালোকে পাব পাৰে তাৰ বিষয়ে আপোনালোকে গম পাব আৰু সব সমগ্ৰ সবিশেষ আপোনালোকক তাত উল্লেখ কৰি থোৱা আছে চ' আজি যিহেতু নতুন এটা বিষয় লৈ বা নতুন এটা স্কলাৰশ্বিপক লৈ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ ছ' ইয়াত আপোনালোকক সকলোকে প্ৰথমতে জনাই লওঁ যে যিসকল এছ টি ষ্টুডেণ্ট আছে বা যিসকল চিডুল ট্ৰাইবছৰ ষ্টুডেণ্ট হয় তেওঁলোকৰ কাৰণে যিটো স্কলাৰশ্বিপ সাধাৰণতে দিয়ে ষ্টেট গভৰ্ণমেণ্টে যিটো প্ৰতি বছৰে দিয়ে সেই স্কলাৰশ্বিপটো ইতিমধ্যেই অ'পেন কৰিছে বা ইতিমধ্যে আপোনালোকক আহিছে এপ্লাই কৰিবৰ বাবে চ' সেইখিনি আপোনালোকক মই দেখুৱাই যাম কি কি ডকুমেণ্টছ আপোনালোকক লাগিব কি কি এলিজিবিলিটি দৰকাৰ হ'ব কি টকা আপোনালোকে পইচা পাব আৰু লগতে আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰে এই সকলো সবিশেষ আপোনালোকক জনাবলৈ মই ইয়াৰ যোগেদি চেষ্টা কৰিম চ' সকলোকে প্ৰথমতে আপোনালোকক মই এন এছ পি প'ৰ্টেলৰ যিটো য'ত আপোনালোকে সাধাৰণতে এপ্লাই কৰিব সেই প'ৰ্টেলটোত লৈ আহিছোঁ আৰু যদি আপোনালোকে চাই ইয়াত দেখিছে আপোনালোকে এটা হৈছে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ টু এছ টি ষ্টুডেণ্ট যিসকল নাইন আৰু টেনৰ যিসকল নাইন আৰু টেনত পঢ়ি আছে তেওঁলোকে এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰে প্ৰি প্ৰি মেট্ৰিক স্কলাৰশ্বিপ আৰু এটা হৈছে পষ্ট মেট্ৰিক স্কলাৰশ্বিপ যিটো আপোনালোকৰ এছ টি ষ্টুডেণ্টসকলে কৰিব পাৰে অসমৰ যিমান এছ টি ষ্টুডেণ্ট আছে সকলোৱে এইটো এপ্লাই কৰিব পাৰে আৰু আপোনালোকেও আচলতে যি পইচা সেই পইচাটো পাব পাৰে পইচা অৰ্থাৎ স্কলাৰশ্বিপ আপোনালোকে পাব পাৰে চ' যিহেতু এই স্কলাৰশ্বিপটো প'ষ্ট মেট্ৰিক স্কলাৰশ্বিপ সেইসকলে এপ্লাই কৰিব পাৰিব যিসকলে মেট্ৰিক ইতিমধ্যেই কমপ্লিট কৰিলে লগতে যিসকলে ডিগ্ৰীও কৰি আছে তেওঁলোকেও কৰিব পাৰে যিসকলে মাষ্টাৰ ডিগ্ৰী কৰি আছে তেওঁলোকেও কৰিব পাৰে যিসকলে হায়াৰ ছেকেণ্ডেৰী কৰি আছে সাধাৰণতে তেওঁলোকেও কৰিব পাৰে আৰু নাইন আৰু টেনত যিসকল পঢ়ি আছে তেওঁলোকেও এপ্লাই কৰিব পাৰে চ' এতিয়া আপোনালোকে আচলতে ইয়াত কি কি কথা বা কেনেকুৱা কেনেকুৱা কথা থাকিব আপোনালোকক সেইখিনি জনাই লওঁ তাৰ আগতে সাধাৰণতে এইটো যি স্কীম আছে বা যিটো আচলতে এছ টি ষ্টুডেণ্টসকলৰ কাৰণে যি স্কলাৰশ্বিপ সাধাৰণতে প্ৰভাইড কৰিছে সেইটো এপ্লাই আচলতে আপোনালোকৰ একত্ৰিছ দহ দুহেজাৰ চৌবিছলৈকে থাকিব অৰ্থাৎ আপোনালোকে এতিয়া যদি এপ্লাই কৰে আৰামছে এপ্লাই কৰিব পাৰে দহ মাহলৈকে আপোনালোকে ইয়াত এপ্লাই কৰি থাকিব পাৰে আৰু সাধাৰণতে আপোনালোকৰ একত্ৰিছ দহ দুহেজাৰ চৌবিছৰ পিছত আপোনালোকে এপ্লাই কৰিব নোৱাৰিব চ' আপোনালোকে অতি সোনকালেই এপ্লাই কৰি লওক যিসকলে এপ্লাই কৰিম বুলি ভাবিছে এতিয়া ইয়াৰ কি কি সাধাৰণতে স্পেচিফিকেশ্যন আছে বা স্পেচিফিকেশ্যন বুলি কওঁতে হয়তো আপোনালোকে গম পাইছে যে যোগ্যতা আপোনালোকক কি কি লাগিব বা আপোনালোকে কি টকাকৈ পাব সেই গোটেইখিনি কথা যিহেতু ইয়াত উল্লেখ কৰিছে বা কি কি ডকুমেণ্টছ সাধাৰণতে আপোনালোকক দৰকাৰ হ'ব সেইখিনিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যিহেতু সকলো সবিশেষ এই গোটেই নটিফিকেশ্যনখনত উল্লেখ কৰা আছে ছ' ইয়াত আপোনালোকৰ যিটো প্ৰথম আপোনালোকৰ যিটো এলিজিবিলিটি হ'ব সেইটো হৈছে আপোনালোকৰ ইনকমখন অৰ্থাৎ ইনকম চাৰ্টিফিকেটটো ইনকম চাৰ্টিফিকেট আপোনালোকক দৰকাৰ হ'ব আৰু আপোনালোকৰ যিটো ইনকাম সেইটো হৈছে দুই লাখ পঞ্চাছ হাজাৰতকৈ বেছি হ'ব নোৱাৰিব চ' বছৰেকীয়া যিটো ইনকম আপোনালোকৰ ফেমিলিৰ হ'ব পাৰে আপোনালোকৰ মা দেউতাৰ হ'ব পাৰে যাৰে হওক মুঠতে দুই দুই লাখ পঞ্চাছ হাজাৰ টকাতকৈ বেছি হ'ব নোৱাৰিব আৰু সাধাৰণতে এই ক্ষেত্ৰত আপোনালোকে যি ট'টেল ইনকম সেই ইনকমটো আপোনালোকে ইয়াত দেখুৱাব লাগিব এতিয়া আপোনালোকৰ ইয়াত সাধাৰণতে তিনিটা পৰ্যায়ত আপোনালোকৰ এই গোটেই স্কলাৰশ্বিপটো ডিভাইড হৈ আছে বা ভাগ হৈ আছে গ্ৰুপ ওৱান গ্ৰুপ টু গ্ৰুপ থ্ৰী আৰু গ্ৰুপ ফ'ৰ গ্ৰুপ ৱানত সেইসকলে এপ্লাই কৰিব পাৰে বা সেইসকল ইনক্লুড হৈ আছে যিসকল গ্ৰেজুৱেটে গ্ৰেজুৱেট যিসকলে কৰি গ্ৰেজুৱেট হয় যিসকলে প'ষ্ট গ্ৰেজুৱেট ক'ৰ্চ কৰি আছে যিখিনি সাধাৰণতে পষ্ট গ্ৰেজুৱেট কৰি ডিগ্ৰী যিসকলে পাব পি জি ডিপ্ল'মা যিসকলে কৰি আছে ডিপ্ল'মা যিসকল পষ্ট গ্ৰেজুৱেটৰ যিখিনি ডিপ্ল'মা কৰি আছে এম ফিল যিসকলে কৰিছে পি এইচ ডি যিসকল প্ৰফেচনেল ক'ৰ্চত কৰি আছে তেওঁলোকৰ কাৰণে গ্ৰুপ ওৱান গ্রুপট যানবাধিক নন প্রফেশনাল কোর্স আছে যানবিলাক নন প্রফেসনেল কোর্স আছে আর সেই নন প্রফেশনাল কোর্সবিল ভিতর যা গ্রেজুয়েট হব বা পোস্ট গ্রেজুয়েট ডিগ্রি হব সেই সকল আসল আর্টস বা কমার্স হোক পারে এপ্লাই বা ইয়ার ভিতরই ইনক্লুড হয়ে থাকে যেতে আপনার বিএ বিএসসি যখন আছে বিএ বিএসসি বি কমর আছে বা এম এ এম এস সি এম কম আছে ইনক্লুডেড হ'ব তেওঁলোকে গ্ৰুপ টুৰ ভিতৰতহে পৰিব যিসকলে ভকেচনেল ষ্ট্ৰীমত আছে বা আই টি আই ক'ৰ্চ কৰি আছে বা তিনিবছৰীয়া ডিপ্ল'মা ক'ৰ্চ কৰিছে পলিটেকনিকত তেওঁলোকেও আচলতে গ্ৰুপ থ্ৰীৰ ইনক্লুড হ'ব আৰু গ্ৰুপ ফ'ৰৰ ভিতৰত আপোনালোকৰ প'ষ্ট মেট্ৰিকুলেশ্যন লেভেল অৰ্থাৎ ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ যিখিনি আছে বা যিখিনি নন ডিগ্ৰী ক'ৰ্চ আছে সেইখিনি সেইসকলে পাব আৰু সাধাৰণতে নাইন টেন এইসকলে আচলতে গ্ৰুপ ফ'ৰৰ ভিতৰত সোমাই পৰিব এতিয়া ইয়াত এই গ্ৰুপ চাৰিটা যিকেইটা আছে সাধাৰণতে আপোনালোকৰ যিটো ফিজ বা আপোনালোকে যিটো পইচা পাব সেই পইচাটো কেনেকৈ পাব গ্ৰুপ ওৱানত যিসকল আছে অৰ্থাৎ যিসকলে প্ৰফেচনেল কোৰ্চ কৰি আছে বুজি লওক ছিম্পলি প্ৰফেচনেল কোৰ্চ যিসকলে কৰিছে তেওঁলোকে আচলতে মান্থলি বাৰশ টকাকৈ হোষ্টেলৰ যদি হয় তেওঁ হোষ্টেলত যদি থাকে তেতিয়াহ'লে বাৰশ টকাকৈ মান্থলি পাব আৰু এনুৱেলী তেওঁলোকে বছৰেকত বাৰ হাজাৰ টকা পাব আৰু যদি ডে' স্কলাৰ হয় মানে হোষ্টেলত তেওঁলোকে যদি থকা নহয় তেতিয়াহ'লে পাঁচশ পঞ্চাছ টকাকৈ তেওঁলোকে মাহেকত পাব আৰু বছৰেকত তেওঁলোকে পাঁচ হাজাৰ পাঁচশ টকা এটা পাব গ্ৰুপটোৰ ভিতৰত অৰ্থাৎ বি এ বি এছ চি বি কম হওক বা এম এম এছ চি এম কম যিসকলে কৰি আছে তেওঁলোকৰ কাৰণে হ'ব যদি হোষ্টেলৰ হয় আঠশ বিছ টকাকৈ তেওঁলোকে মাহেকত পাব আৰু তেওঁলোকৰ বছৰেকত হ'ব আঠ হাজাৰ দুশ টকা আৰু যিসকল হোষ্টেলত নাথাকে তেওঁলোকে ঘৰৰ পৰা অহা যোৱা কৰে তেওঁলোকে পাঁচশ ত্ৰিছ টকাকৈ পাব মাহেকত আৰু ট'টেল আপোনালোকে বছৰেকত পাব পাঁচ হাজাৰ তিনিশ টকা যিসকল ভকেচনেল ষ্ট্ৰীমৰ হয় বা আই টি আই ক'ৰ্চ কৰি আছে বা তিনিবছৰীয়া পলিটেকনিক কৰি আছে তেওঁলোকে যদি হোষ্টেলত থাকে তেওঁলোকৰ যিটো পাৰ মান্থত তেওঁলোকে পাব পাঁচশ সত্তৰ টকাকৈ বছৰেকত পাঁচ হাজাৰ সাতশ টকা আৰু যিসকল সাধাৰণতে ঘৰৰ পৰা অহা যোৱা কৰে বা ঘৰত থাকে তেওঁলোকৰ কাৰণে হ'ব মাহেকত তিনিশ টকাকৈ আপোনালোকৰ বছৰেকত তিনি হাজাৰ টকা আপোনালোকক দিব আৰু যিখিনি নাইন টেন বা যিখিনি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ আছে তেওঁলোকৰ কাৰণে সাধাৰণতে যদি হোষ্টেলত তেওঁলোক থাকে তিনিশ আশী টকাকৈ দিব ট'টেল বছৰেকত আঠত্ৰিছশ আপোনালোকৰ আঠত্ৰিছশ টকা হ'ব তিনি হাজাৰ আঠশ টকা আৰু যিসকল ঘৰৰ পৰা অহা যোৱা কৰে তেওঁলোকৰ দুশ ত্ৰিছ টকাকৈ মাহেকত দিব আৰু ট'টেল বছৰেকত তেইছশ টকা আপোনালোকৰ ভৰাব চ' এইটো হৈছে আপোনালোকৰ গোটেই ফি ষ্ট্ৰাকচাৰ বা আপোনালোকে এনেকৈ পইচাবিলাক পাব পাৰে এতিয়া আপোনালোকক দৰকাৰ হ'ব আপোনালোকৰ যিটো ডকুমেণ্টছ কি কি ডকুমেণ্টছ সাধাৰণতে আপোনালোকক লাগিব ছ' ডকুমেণ্টছ হিচাপে আপোনালোকৰ যিটো দিব ডকুমেণ্টছ কি কি লাগিব যিহেতু আপোনালোকক সেইটো এটা ডাঙৰ প্ৰশ্ন হ'ব ছ' ডকুমেণ্টছ প্ৰথম আপোনালোকক মই উল্লেখ কৰিছিলোঁ আপোনালোকৰ ইনকম চাৰ্টিফিকেট দৰকাৰ হ'ব বুলি মই কৈছিলোঁ ইতিমধ্যেই চ' ইনকম চাৰ্টিফিকেটটো আপোনালোকৰ কাৰণে খুব বেছি ইম্পৰ্টেণ্ট ইনকাম যিহেতু দুই লাখ পঞ্চাছ হাজাৰ টকাতকৈ বেছি সাধাৰণতে আপোনালোকে হ'ব নোৱাৰিব ছ' ইনকম চাৰ্টিফিকেটটো লাগিবই এতিয়া আপোনালোকৰ যিকেইটা ডকুমেণ্টছ লাগে মই সেইখিনি কৈ দিছোঁ প্ৰথম হৈছে আধাৰ নাম্বাৰ আপোনালোকক এটা আধাৰ কাৰ্ড দৰকাৰ হ'ব আধাৰ নাম্বাৰ লাগিব আপোনালোকৰ দ্বিতীয়টো হৈছে ড'মিচিয়েল চাৰ্টিফিকেট ড'মিচিয়েল চাৰ্টিফিকেট হিচাপে আপোনালোকে পি আৰ চি দিব পাৰে বা আপোনালোকে যিটো আপোনালোকৰ আধাৰ কাৰ্ড আছে সেইটো ড'মিচিয়েললৈ ড'মিচিয়েলত সোমাই পৰে গতিকে আপোনালোকে দিব পাৰে কিন্তু পি আৰ চি আধাৰণে আপোনালোকে যদি উলিয়াই থয় আপোনালোকৰ কাৰণে ভাল হ'ব নেক্সট আপোনালোকৰ যিবিলাক চাৰ্টিফিকেট আছে অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী যিসকলে কৰিছে হায়াৰ ছেকেণ্ডেৰী যিবিলাক চাৰ্টিফিকেট যিসকলে ডিপ্ল'মা কৰি আছে তাৰ চাৰ্টিফিকেট ডিগ্ৰী যিসকলে কৰিছে তেওঁলোকৰ চাৰ্টিফিকেট সাধাৰণতে যিবিলাক ডিগ্ৰী কৰিছে ডিগ্ৰী যিসকল কৰি আছে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী যিবিলাক ডকুমেণ্টছ আছে সেইখিনি দিব লাগিব চ' ডকুমেণ্টছ ততে লাগিব স্কেন কৰি কপি লাগিব আপোনালোকৰ তাৰপিছত লাষ্ট কোৱালিফাইড মাৰ্কছ অৰ্থাৎ আপোনালোকে ধৰক ডিগ্ৰী যদি বি এ ফাৰ্ষ্ট ছেমত আছে ফাৰ্ষ্ট ছেমত এডমিশ্যন লৈছে তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰীত আপোনালোকে যিটো মাৰ্কছ পালে সেইটো আপোনালোকক দিব কৈছে সেইটো আপোনালোকে পাৰ্চেণ্টেজ হিচাপেও দিব পাৰে বা আপোনালোকে চি জি পি এ যদি আছে চি জি পি এ দিব অ' জি পি এ যদি আছে অ' জি পি এ দিব এছ টি চাৰ্টিফিকেট লাগিব যিহেতু এছ টি হয় স্কলাৰশ্বিপটো গতিকে এছ টি চাৰ্টিফিকেট দিব ফেমিলি ইনকাম চাৰ্টিফিকেট মই ইতিমধ্যে কৈছিলোঁ ইনকাম চাৰ্টিফিকেটৰ কথা চ' সেইটো লাগিব আপোনালোকক যিসকল ডিজেবিলিটি হয় অৰ্থাৎ শাৰীৰিকভাৱে অক্ষম যদি হয় তেওঁলোকৰ কাৰণে তেওঁলোকৰ চাৰ্টিফিকেট এখন লাগিব আৰু পাছপৰ্ট চাইজ ফটোগ্ৰাফ দৰকাৰ হ'ব চ' এই ডকুমেণ্টছকেইটা আপোনালোকে দিব পাৰে আৰু এই ডকুমেণ্টছকেইটা যিহেতু আপোনালোকক লাগিব গতিকে এইখিনি আপোনালোকে ৰাখিব আপোনালোকৰ ওচৰত আৰু তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰে চ' আপোনালোকক মই যিহেতু সকলো বিষয়ে ক'লোঁ কেনেকৈ আপোনালোকে আপোনালোকৰ এলিজিবিলিটি কি হ'ব বা আপোনালোকে কিমান টকাকৈ পাব পাৰে কেনেকৈ কি কি গোটেই পৰ্যায়বিলাক থাকিব লাষ্ট ডে'ট কেতিয়া আৰু লগতে আপোনালোকক কি কি ডকুমেণ্টছ সাধাৰণতে দৰকাৰ হ'ব সেইখিনি বিষয়ে যিহেতু অৱগত আপোনালোকক কৰিলোঁ আৰু লগতে আপোনালোকক এপ্লাই কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে আহিব এন এছ পিৰ যিটো অফিচিয়েল ৱেবছাইট ইয়াত আহিব আৰু ইয়াত অহাৰ লগে লগে আপোনালোকে সাধাৰণতে ইয়াত থ্ৰী ডট দেখা পাব আপোনালোকে মই দেখাই দিছোঁ আপোনালোকক আপোনালোকে সেইটো চাই ল'ব পাৰিব ইয়াত আপোনালোকে দেখিছে বাওঁহাতে ইয়াত থ্ৰীৰ ওপৰত চাৰিডাল আঠ থকা দেখিছে তাত ক্লিক কৰিব এপ্লাই ফৰ স্কলাৰশ্বিপ যিটো পাৰ্ট আছে তাত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব এই পেজটো আৰু এই পেজটো অহাৰ পাছত সাধাৰণতে আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ ৰিয়ৰ্চেল্ভ কৰিব আৰু ৰেজিষ্টাৰ্চ বাকীখিনি যিখিনি ষ্টেপছ আছে যদি আপোনালোকক দৰকাৰ হয় কেনেকৈ এপ্লাই কৰিব লাগে ইতিমধ্যে মই ভিডিঅ' বনাই থৈছোঁ আপোনালোকে সেইটোও চাব পাৰে চ' এইখিনি চাই ল'ব আৰু আপোনালোকে এপ্লাই কৰিব চ' এইখিনি আপোনালোকক জনালোঁ আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যিমান ভাল পালে আপোনালোকে শ্বেয়াৰ কৰিব যিমান পাৰে সিমান সকলো ছাত্ৰ ছাত্ৰী যিসকল এছ টি হয় তেওঁলোকে যাতে পাব পাৰে তাৰ কাৰণে শ্বেয়াৰ কৰক আৰু তেওঁলোকেও যাতে গম পায় তেওঁলোকেও যাতে এটা পইচা পাব পাৰে তাৰ কাৰণে আপোনালোকে শ্বেয়াৰ কৰক চ' আজিলৈ ইমানেই ধন্যবাদ